মৰমৰ নৱমমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল এক্সাৰচাইজ 7.1 কুৱেশ্যন নম্বৰ 1 আৰু 2 মই তোমালোকক কৰি দিছোঁ আজি কুৱেশ্যন নম্বৰ 3 কৰি দিবলৈ লৈছোঁ তোমালোকে লক্ষ্য কৰা এডাল সৰল ৰেখাখণ্ড AB লৈ টনা কিবা কিবি তোমালোকক দিয়া আছে ছবিটো দিয়া আছে দেখুৱা যে CD এ AB ক সমদ্বিখণ্ডিত কৰে তাৰমানে তোমালোকৰ ছবি হৈছে এইটো তোমালোকৰ ছবি CD কোণটো দেখাই দিছোঁ ৰবা এক মিনিট তোমালোকৰ CD এই যে CD এইটো তোমালোকৰ CD এ কৰিব কি AB ৰেখাখণ্ডক সমদ্বিখণ্ডিত কৰে বুলি দেখুৱাব লাগে ফাইন এইটো তোমালোকক দেখুৱাব লাগে তেনেহলে আমি কি কৰিম ফাৰ্স্ট অফ অল আমি এই দুটা ত্ৰিভুজ যে আছে এই দুটা ত্ৰিভুজ সৰ্বাংগসম বুলি প্ৰমাণ কৰিম সৰ্বাংগসম বুলি প্ৰমাণ কৰিলে তেনেহলে আমাৰ কামটো হ'ব ফাইন কাৰণ আমাৰ টাৰ্গেটটো হ'ল এইটো সমান সমান এইটো বুলি আমাক দেখুৱাব লাগে ফাৰ্স্ট অফ অল তোমালোকক কি দিয়া আছে চোৱা এইটো দাগ আৰু এইটো দাগ দিয়া আছে কিন্তু তাৰ মানে কি বুজায় তোমালোকে লিখিবা দিয়া আছে আচ্ছা বেছি মোটা হৈছে নহয় অলপ মই চিকনা কৰি লৈছোঁ ৰবা দিয়া আছে কি দিয়া আছে যে BC ইকুৱেল টু AD তোমালোকে লিখিবা এইটো S দিয়া আছে আৰু এইটো তোমালোকৰ সিম্বল দিয়া আছে নহয় এইটো 90 ডিগ্ৰী বুজায় মানে ইও 90 ডিগ্ৰী ইও 90 ডিগ্ৰী তেনেহলে তোমালোকে লিখিবা এংগল A যদি লিখা নো প্ৰবলেম এংগল A ইকুৱেল টু এংগল B ইকুৱেল টু 90 ডিগ্ৰী হয়নে এইটো হৈ গ'ল তোমালোকৰ কি কন্ডিশন এইটো হ'ল তোমালোকৰ A কন্ডিশন A মানে এংগল মানে কোণ এইটোতো হৈ গ'ল তাৰ পিছত তোমালোকক আৰু এটা পইণ্ট নিশ্চয় লাগিব সেই পইণ্টটো তোমালোকে কি কৰিবা দিয়া আছে নেকি দেখা যাকচোন লম্ব দেখুৱা যে আৰু একো তোমালোকক দিয়া নাই একো যদি দিয়া নাই তেনেহলে তোমালোকে কৰিবা কি লক্ষ্য কৰা এই কোণটো এইটো কোণৰ সমান কিয় সমান এটা কোৱা হয় বিপ্ৰতীপ কোণ তেনেহলে এই কোণটোৰ আমাৰ নাম কি হ'ব BOC তেনেহলে তোমালোকে লিখিবা আৰু এংগল BOC is equal to এইটো কোণৰ নাম কি হ'ব তোমালোকৰ AOD এংগল AOD এইটো হ'ব তোমালোকৰ কোণ হয়নে তেনেহলে তিনিটা শৰ্ত তোমালোকে পাই গলা তেনেহলে বিন্দাস লিখিব পাৰিবা therefore triangle এইটো কি আছিল BOC is congruent to triangle এইটো হ'ব কি AOD তেনেহলে যেহেতু এই ত্ৰিভুজ দুটা সৰ্বাংগসম তেনেহলে অটোমেটিক্যালি কি হ'ব তোমালোকৰ OA equal to OB হয়নে তেনেহলে হৈ গ'ল তোমালোকৰ প্ৰুফ ক্লিয়াৰ নেক্সট তোমালোকৰ কি সুধিছে question number 4 to এবাৰ মই অলপ সৰু কৰি লৈছো question number 4 তোমালোকৰ কৈছে L আৰু M দুটা সমান্তৰাল ৰেখাক আন এজৰ সমান্তৰাল ৰেখা P আৰু Q এ ছেদ কৰিছে চিত্ৰত দেখুৱাব লাগে যে triangle ABC is congruent to triangle CDA মই ইয়াত তোমালোকক স্ট্ৰেইটলি দেখাই দিছো ৰবা ABC তাৰ মানে এইটো ত্ৰিভুজ ক্লিয়াৰ এইটো ত্ৰিভুজ কাৰ সমান বুলি কৈছে সৰ্বাংগসম CDA ইয়াৰ সৰ্বাংগসম বুলি আমাক দেখুৱাব লাগে নহয়নে বাৰু ঠিক আছে আমি আৰম্ভ কৰিছো তোমালোকে লক্ষ্য কৰা ইয়াত অলপ ডাঙৰ কৰি লৈছো তাৰ পিছত এখিনি আগত মুছি দিছো ৰবা তোমালোকক স্পষ্টভাৱে দিয়া আছে যে এইটো বাহুৰ সমান্তৰাল তোমালোকক এইটো দিয়া আছে
আৰু তোমালোকক AC যদি তোমালোকে AC মানে এইটোক যদি তোমালোকে ছেদক বুলি ধৰি লোৱা তেনেহ'লে কি হ'ব এইটো কোণ নিশ্চয়কৈ এইটো কোণৰ সমান হ'ব কিয় হ'ব কাৰণ ইহঁত একান্তৰ কোণ ফাইন আৰু এইটো কোণৰ সমান হ'ব কিয় একান্তৰ কোণ আৰু এইটো বাহু কিন্তু দুটা ত্ৰিভুজতে আছে তেনেহ'লে আমি লিখিম কি আমি লিখিম L is parallel to M আৰু তাৰপিছত এই বাকি দুটাৰ নাম কি আছিলে P is parallel to Q P is parallel to Q এই দুটা লিখি ইয়াত লিখিবা দিয়া আছে ফাইন এটা গ'ল যিহেতু ইহঁত প্যাৰেলাল দিয়া আছে আৰু তোমালোকে লিখিবা আৰু এটা কোডিং কৰিবা AC ছেদক লিখিলা নহয় তাৰপিছত তোমালোকে এবাৰ কি লিখিবা কৈছিলো নহয় এইটো কোণৰ সমান তেনেহ'লে এইটো কোণৰ নাম হ'ব কি CAD therefore angle CAD is equal to আৰু এইটো কোণৰ নাম কি আছে তোমালোকৰ নিশ্চয় ৰবা B আছে নহয় ACB তোমালোকে লিখিবা ইয়াত angle ACB ব্ৰেকেটত লিখিবা তোমালোকে একান্তৰ কোণ মই লিখা নাই তোমালোকক কৈ দিছো সিমিলাৰলি আমি কি লিখিব পাৰো এইটো কোণৰ সমান তেনেহ'লে এইটো কোণৰ নাম কি BAC angle BAC equal to এইটো কোণৰ নাম তোমালোকৰ কি ACD ব্ৰেকেটত তোমালোকে কি লিখিবা একান্তৰ কোণ ইয়াতো একান্তৰ কোণ ক্লিয়াৰ হৈ গ'ল তেনেহ'লে তোমালোকে কন্ডিশন কেইটা পালা দুটা পালা না আৰু এটা বাকি আছে তাৰ পিছত তোমালোকক দেখুৱাই দিছিল আগতে যে AC বাহু দুটা ত্ৰিভুজতে আছে ইয়াত ব্ৰেকেটত লিখিবা সাধাৰণ বাহু হৈ গ'ল এই তিনটা কন্ডিশন তোমালোকে পালা তিনটা কন্ডিশন পালে আমি ত্ৰিভুজ দুটা সৰ্বাংগ সম বুলি লিখিব পাৰিম which implies triangle ABC is congruent to triangle কি হ'ব ACD proved আশা কৰিছো তোমালোকে ভিডিওটো ভাল পাবা লাইক কমেন্ট শেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা পিছে তোমালোকে মোৰ টিচিং বুজি পোৱা নে নোপোৱা সেই হিচাপে তোমালোকে কমেন্ট কৰিবা যাতে মই ইমপ্ৰুভড ভিডিও তোমালোকক মই দিব পাৰো থ্যাংক ইউ